Hello everyone, welcome to Advait IAS Academy. আমি আজিৰ যিকেইটা ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছৰ টপিক সেইকেইটা ডিছকাছ কৰিব আহিছোঁ। অ'কে, চ' এক্সাম পাৰ্চপেক্টিভৰ পৰা ইম্পৰ্টেণ্ট হয় বিকজ আমি এতিয়া যিহেতু আমাৰ অলৰেডি APSC প্ৰিলিমছ হৈ গ'ল, আমাৰ মেইনছ আহি আছে, গতিকে যোনবোৰ কণ্টেণ্ট আমি লৈ আহিছোঁ ৰেলেভেণ্ট টু দি এক্সাম, আপোনালোকে কণ্টেণ্টখিনি ট্ৰাই কৰিব অলপ ভালকৈ এনালাইজ কৰিবৰ কাৰণে বিকজ this will ultimately benefit you, okay, in the exam it will help you and আমি holistically যিবোৰ important news আছে আমি গোটেইখিনি কভাৰ কৰিব ট্ৰাই কৰি আছোঁ। okay, so খুব ইম্পৰ্টেণ্ট হয় তো আজিৰ টপিক কেইটা, আৰু এইখিনি টপিক আপোনালোকে আগতেও চাইছে বাট আজি কিয় নিউজত আছে এণ্ড কিয় ৰেলেভেণ্ট আমি সেইখিনি ডিছকাছ কৰোঁ। অ'কে, চ' ফাৰ্ষ্ট যোনটো টপিক হয় সেইটো হৈছে আমাৰ নিউ ষ্ট্ৰাকচাৰেল চেঞ্জেছ ইন ফৰেষ্ট ৰাইটছ এক্ট। অ'কে, আমাৰ খুবেই ইম্পৰ্টেণ্ট এটা টপিক হয়, এখন এক্ট বহুত বেছি ইম্পৰ্টেণ্ট, সেইখন কি হৈছে আমাৰ ফৰেষ্ট ৰাইটছ এক্ট। অ'কে, চ' ফৰেষ্ট ৰাইটছ এক্ট যোনখন আছে 2006, চ' এইখন কিয় ইম্পৰ্টেণ্ট? অৰিজিনেলি এইখনৰ যোনটো ইনিচিয়েল যোনটো নাম সেইটো কি হয় আমাৰ, আই থিংক আপোনালোক সকলোৱে পঢ়িছে, ভেৰি ভেৰি ইম্পৰ্টেণ্ট। অ'কে, শ্বিডিউল্ড ট্ৰাইবছ লগত ৰিলেটেড হয়। অ'কে, আমাৰ যিখিনি ফৰেষ্ট ডুৱেলিং যোনখিনি আমাৰ কমিউনিটি আছে, অ'কে, ফৰেষ্ট ডুৱেলিং যোনবোৰ ট্ৰাইবছ আছে, অ'কে, যোনে ফৰেষ্টৰ ৰিচোৰ্চৰ ওপৰত ডিপেণ্ড কৰে, নিজৰ লাইভলিহুডটো ফৰেষ্ট ৰিচোৰ্চৰ ওপৰত ডিপেণ্ড কৰে। চ' তেওঁলোকৰ কাৰণে এই এক্টখন তেওঁলোকৰ যোনবোৰ ৰাইটছ আছে, তেওঁলোকৰ ইণ্ডিভিজুৱেল ৰাইটছ, চ' এই এক্টখনৰ আণ্ডাৰত আমাৰ কেইবাটাও ৰাইটছ ইনক্লুড হৈ থাকে, যেনেকৈ ইণ্ডিভিজুৱেল ৰাইটছ, দেন কমিউনিটি ৰাইটছ, অ'কে, আৰু কমিউনিটি ৰিচোৰ্চ ৰাইটছ। আমি আগতেও ফৰেষ্ট ৰাইটছ এক্ট টপিকটো কভাৰ কৰিছোঁ, আৰু আপোনালোক যদি চিভিল চাৰ্ভিচ এছপাইৰেণ্ট হয় নিশ্চয় এইখিনি কথা আপোনালোকে জানে। গতিকে কিয় আছে আজি নিউজত, আৰু অবভিয়াছলি আমি এইখিনি যোনবোৰ আমাৰ মাইনৰ ফৰেষ্ট প্ৰডিউচ সেইখিনি আমি বস্তু অলৰেডি ফৰেষ্ট ৰাইটছ এক্টত আগতেও কভাৰ কৰিছোঁ। গতিকে যদি আপোনালোকে নাই চোৱা আগৰ ভিডিঅ'জ বা আমাৰ যোনবোৰ মান্থলি মেগাজিনৰ কম্পাইলেশ্যন তাতো আছে, বাট আপোনালোকে যদি অলৰেডি জানে দেন ভেৰি ৱেল এণ্ড গুড। বৰ্তমান নিউজত এইটো কাৰণে আছে যে আমাৰ কি কৰিছে চেণ্ট্ৰেল গভৰ্ণমেণ্টে কি কৰিছে, ইট হেজ চেংচনছ অভাৰ 300 forest right act cells to facilitate implementation of forest right act across 18 states and union territories. মানে যোনবোৰ forest right act cell কিছুমান কি কৰিছে আমাৰ গভৰ্ণমেণ্টে, চেণ্ট্ৰেল গভৰ্ণমেণ্টে ফেচিলিটেট কৰিছে, ইনিচিয়েট কৰিছে, বিকজ এতিয়া ডাইৰেক্টলি যাতে ফাণ্ডিং মেকানিজমটো মনিটৰ কৰিব পাৰে। অ'কে, চ' ডাইৰেক্টলি ফাণ্ডিঙত তেওঁলোকে এইখিনি মনিটৰ কৰিব পাৰিব, তেওঁলোকে ফাণ্ডিং ইমপ্লিমেণ্টেশ্যনটো নিজেই চাব পাৰিব। অ'কে, চ' কি হয় কি নহয় আমি সেইখিনি ডিছকাছ কৰোঁ। প্ৰথম কথাটো যে আমাৰ এই ইনিচিয়েটিভটো যোনটো আমাৰ এতিয়া ফৰ দ্য ফাৰ্ষ্ট টাইম আমাৰ এই এক্টখনৰ জৰিয়তে ডাইৰেক্টলি ফাণ্ডিং মেকানিজম আমাৰ it has started to function. Okay, for the first time আমাৰ ফাণ্ডিং মেকানিজমটো ডাইৰেক্টলি আহিব এতিয়া। অ'কে, এই এক্টখন ইমপ্লিমেণ্ট কৰিবৰ কাৰণে যোনটো ফাণ্ডিং, অ'কে, যিখিনি আমাৰ ফাণ্ড আহে সেইখিনি ডাইৰেক্টলি এতিয়া আহিব। আৰু এই ইনিচিয়েটিভটো আমাৰ কিহৰ আণ্ডাৰত হৈছে, ধৰতী আবা জনজাতীয় গ্ৰাম উৎকৰ্ষ অভিযান। অ'কে, ধৰতী আবা জনজাতীয় গ্ৰাম উৎকৰ্ষ অভিযান, এই স্কিমৰ আণ্ডাৰতে এই ইনিচিয়েটিভটো ৰখা হৈছে। অ'কে, চ' ভেৰি ইম্পৰ্টেণ্ট। এতিয়া আমি ইয়াৰ পৰাই দুটা বস্তুৱে গম পালোঁ, এটাটো আমি অলৰেডি যিহেতু জানোৱেই ফৰেষ্ট ৰাইটছ এক্ট, অ'কে, 2006 ভেৰি ইম্পৰ্টেণ্ট। দেন আনাডাৰ ইম্পৰ্টেণ্ট স্কিম, চেণ্ট্ৰেল স্কিম যোনটো হৈছে দাজগুৱাক, অ'কে, ধৰতী আবা জনজাতীয় গ্ৰাম উৎকৰ্ষ অভিযান। অ'কে, এই স্কিমটো কেতিয়া লঞ্চ হৈছিলে, অক্টোবৰ 2024। এইটো বহুত ইম্পৰ্টেণ্ট। অ'কে, ভেৰি ইম্পৰ্টেণ্ট। অ'কে, কিয় ইম্পৰ্টেণ্ট আমি সেইখিনিও জনাটো খুব নেচেচাৰী হয়, বিকজ আল্টিমেটলি আমাৰ ফৰেষ্ট ৰিলেটেড যিখিনি ৰাইটছ আছে, অ'কে, বা আমাৰ ফৰেষ্ট ৰিলেটেড যিখিনি আমাৰ গভৰ্ণমেণ্টৰ এক্টছ আছে সেইখিনি আমি জনা খুব নেচেচাৰী। আমি আমাৰ মেইনছত যেতিয়া কুৱেশ্যন আহিব আমি সেইখিনি ইনপুট তাতে দিব পাৰিম। অ'কে, চ' কথাটো হৈছে যে এই এক্টখনৰ কথা মই অলৰেডি ডিছকাছ কৰিলোঁ, আমি আগতেও পঢ়িছোঁ যে ফৰেষ্ট ৰাইটছ এক্ট মেইনলি আমাৰ যোনবোৰ শ্বিডিউল ট্ৰাইব আৰু আদাৰ ট্ৰেডিশ্যনেল ফৰেষ্ট ডুৱেলাৰ্ছ আছে। অ'কে, চ' আগতে এখন শ্বিডিউল ট্ৰাইব এণ্ড আদাৰ ট্ৰেডিশ্যনেল ফৰেষ্ট ডুৱেলাৰ এক্ট হিচাপে কৈছিলে, এতিয়াও কয়, মানে ইট ইজ জাষ্ট ইটছ শ্বৰ্টত ফৰেষ্ট ৰাইটছ এক্ট বুলি কোৱা যায়। চ' তেওঁলোকৰ যোনবোৰ শ্বিডিউল ট্ৰাইব আৰু আদাৰ ট্ৰেডিশ্যনেল ফৰেষ্ট ডুৱেলাৰ যোনবোৰ আছে তেওঁলোকৰ ৰাইটছবোৰ ৰেকগনাইজ কৰিবৰ কাৰণে এই এক্টখন অনা হৈছিলে। অ'কে, চ' ইয়াৰে ইমপ্লিমেণ্টেশ্যনটো কাৰ ওচৰত থাকে, ইমপ্লিমেণ্টেশ্যন ৰেছপনচিবিলিটি ষ্টেট আৰু ইউনিয়ন টেৰিটৰীৰ যোনবোৰ গভৰ্ণমেণ্টছ তেওঁলোকৰ ওচৰত আছে। অ'কে, এতিয়া কথাটো হৈছে যে যোনটো আমাৰ ফৰেষ্ট, সেই ফৰেষ্টটো আমাৰ কোনখন লিষ্টৰ আণ্ডাৰত আছে, আমি জানো যে আমাৰ যোনটো 7th
যোনটো শিডিউল ওকে আমাৰ তিনিখন আমাৰ ফেডাৰেল লিষ্ট আছে ৰাইট ইউনিয়ন লিষ্ট ষ্টেট লিষ্ট আৰু কনকাৰেণ্ট লিষ্ট চ' ইউনিয়ন লিষ্টৰ আণ্ডাৰত যিকেইটা ছাবজেক্ট সোমাই থাকে সেই ছাবজেক্টকেইটাত আমাৰ কাৰ পাৱাৰ থাকে কাৰ অথৰিটি থাকে চেণ্ট্ৰেল গভৰ্ণমেণ্ট ওকে ইউনিয়ন লিষ্টখনত থকা যিখিনি আইটেম থাকিব যিখিনি ছাবজেক্ট থাকিব সেইকেইটাৰ ওপৰত চেণ্ট্ৰেল গভৰ্ণমেণ্টে ৰুলছ এণ্ড ৰেগুলেশ্যনছ তেওঁলোকে আনিব পাৰে ৰাইট চিমিলাৰলি যোনখন ষ্টেট লিষ্ট থাকিব ষ্টেট লিষ্টত যিকেইটা ছাবজেক্ট থাকিব সেইকেইটাত আমাৰ ষ্টেটৰ যোনবোৰ গভৰ্ণমেণ্ট ফৰ এক্সাম্পল অসম চৰকাৰে ষ্টেট লিষ্টত থকা যিকেইটা ছাবজেক্ট তাৰ ওপৰত policies and rules and regulations implement কৰিব পাৰিব right so union list খনত power কাৰ central government or state list ত power কাৰ state government right আৰু third list যোনখন হৈছে সেইখন হৈছে আমাৰ concurrent list I hope এইখিনি আপোনালোকে সকলোৱে আগতে পঢ়িছে concurrent list খনত কি থাকে যিবোৰ items বা যিবোৰ matter concurrent list খনত থাকে সেইবোৰৰ ওপৰত ইউনিয়ন গভৰ্ণমেণ্টেও কি কৰিব পাৰে ৰুলছ এণ্ড ৰেগুলেশ্যনছ আনিব পাৰে আৰু ষ্টেট গভৰ্ণমেণ্টেও ৰুলছ এণ্ড ৰেগুলেশ্যনছ আনিব পাৰে অ'কে ডিপেণ্ডিং অন দ্য নিড অ'কে চ' ফৰেষ্ট যোনটো ছাবজেক্ট সেই ফৰেষ্ট মেটাৰটো আমাৰ কোনখন লিষ্টত আছে আমাৰ কনকাৰেণ্ট লিষ্টত আছে ঠিক আছে গতিকে আমাৰ ফৰেষ্ট যিহেতু আমাৰ কনকাৰেণ্ট লিষ্টত আছে গতিকে ষ্টেট গভৰ্ণমেণ্টেও তাতে ৰুলছ এণ্ড ৰেগুলেশ্যন ইমপ্লিমেণ্ট কৰিব পাৰে আৰু আমাৰ চেণ্ট্ৰেল গভৰ্ণমেণ্টেও ৰুলছ এণ্ড ৰেগুলেশ্যনছ ইমপ্লিমেণ্ট কৰিব পাৰে okay I hope this is clear ঠিক আছে okay then ইয়াতে আমাৰ ফৰেষ্ট ৰাইটছ এক্টৰ আণ্ডাৰত আমাৰ কি ইনষ্টিটিউচনেল মেকানিজমছ বুলি যদি আমি চাওঁ okay মুখ্য মানে যোনবোৰ প্ৰতিষ্ঠানিক সেইখিনি আমাৰ গ্ৰাম সভা ফৰেষ্ট ৰাইটছ কমিটি থাকে ৰাইট সাব ডিভিজনেল লেভেল কমিটি থাকে ডিষ্ট্ৰিক্ট লেভেল কমিটি থাকে আৰু ষ্টেট মনিটৰিং কমিটিজ থাকে আৰু গতিকে আমাৰ গ্ৰাম সভা okay গ্ৰাম সভাৰ ইম্পৰ্টেন্সটো কি হয় আমি নিশ্চয় এইখন এক জুনিয়া আগতে পঢ়িছো গম পাইছো বাট আমি এইটোৱে জানিব লাগে গ্ৰাম সভাৰ ওচৰত পাৱাৰ আছে okay আৰু যোনটো আমাৰ ডেমক্ৰেটিক ডিচেন্ট্ৰেলাইজেশ্যন কৰিছো সেই বস্তুটো ইয়াত দেখা পোৱা যায় ৰাইট okay গ্ৰাছৰুট লেভেল ডেমক্ৰেচিটো সময় আমি যেহেতু গ্ৰাম সভাক পাৱাৰটো দিছো গতিকে সেইখিনি আমি ইয়াতে দেখা পাওঁ okay দেন আমাৰ যোনটো আমাৰ স্কিমৰ আণ্ডাৰত এই নতুন ষ্ট্ৰাকচাৰেল চেঞ্জেছ ইমপ্লিমেণ্ট হৈছে সেই স্কিমটো হৈছে ধৰতি আবা জনজাতীয় গ্ৰাম উৎকৰ্ষ অভিযান ওকে কেতিয়া লঞ্চ হৈছিলে অক্টোবৰ 2024 আৰু অৰিজিনেলি ইয়াৰ কনচেপচুৱেলাইজ এজ ইট ৱাজ PM যুগা প্ৰধানমন্ত্ৰী জনজাতীয় উন্নত গ্ৰাম অভিযান ঠিক আছে অৰিজিনেলি সেইটো নাম আছিলে তাক ৰিনেম কৰিলে ধৰতি আবা জনজাতীয় গ্ৰাম উৎকৰ্ষ অভিযান এতিয়া কোন হয় ধৰতি আবা হু ইজ নন এজ ধৰতি আবা আমাৰ ধৰতি আবা হৈছে বিৰছা মুণ্ডা okay বিৰছা মুণ্ডা কোন হয় তেখেত এজন ট্ৰাইবেল ফ্ৰীডম ফাইটাৰ আছিলে okay তো তেখেতক ভগৱান হিচাপে ট্ৰাইবেল কমিউনিটিজ খিনিয়ে মুণ্ডা যোনটো ট্ৰাইব ইণ্ডিজিনিয়াছ কমিউনিটি আছিলে ঝাৰখণ্ডৰ প্ৰেজেণ্ট ডে ঝাৰখণ্ডৰ ছোটানাগপুৰ প্লেটো যোনটো হয় ছোটানাগপুৰ প্লেটোত তেখেতে ব্ৰিটিছৰ এগেইনষ্টত বহুতখিনি কাম কৰিছিলে এজন ফ্ৰীডম ফাইটাৰ আছিলে okay লগতে ব্ৰিটিছে কি কৰিছিলে জমিনদাৰী চিষ্টেমটো ইম্প'জ কৰিছিলে okay তাৰ আগতে খুনখাতি বুলি এটা তেওঁলোকৰ ইণ্ডিজিনিয়াছ okay তেওঁলোকৰ ইণ্ডিজিনিয়াছ লোকেল লেভেলত এটা চিষ্টেম আছিলে okay য'ত যোনবোৰ ট্ৰাইবেল মানুহ আছিলে ট্ৰাইবেল সকলে কি কৰে যোনবোৰ লেণ্ড আছিলে they used to own a land collectively মানে একেলগে মাটিখিনি তেওঁলোকৰ নামত তেওঁলোকে ৰাখিব পাৰিছিলে কিন্তু ব্ৰিটিছে এই চিষ্টেমটো অতৰাই যোনটো ট্ৰেডিশনেল চিষ্টেম আছিলে লেণ্ড ওনিঙৰ সেই চিষ্টেমটো অতৰাই ব্ৰিটিছে কি কৰিছিলে জমিনদাৰী চিষ্টেম ইমপ্লিমেণ্ট কৰিছিলে গতিকে তাৰ এগেইনষ্টত যিখিনি ট্ৰাইবছ আছিলে ইণ্ডিজিনিয়াছ কমিউনিটি আছিলে মেইনলি যোনটো মুণ্ডা ট্ৰাইবছ আছিলে তেওঁলোকে ৰিভল্ট কৰিছিলে তেওঁলোকৰ লিডাৰ কোন আছিলে বিৰছা মুণ্ডা okay গতিকে সেইকাৰণে তেওঁক এজন ভগৱান ৰূপত সেই ট্ৰাইবেল লোকসকলে তেওঁক মানিছিলে বিকজ তেওঁলোকৰ হৈ বহুত কাম কৰিছিলে মুণ্ডাৰ ৰেবেলিয়ন যোনটো হৈছিলে okay so খুব ইম্পৰ্টেণ্ট হয় এজন চিগনিফিকেণ্ট পাৰ্চন আমাৰ হিষ্ট্ৰীত okay তেখেতৰ যোনটো বাৰ্থ anniversary November 15 okay so November 15ত জনজাতীয় গৌৰৱ দিৱস হিচাপে পালন কৰে গতিকে এটো আমি জানিবলগীয়া বস্তু November 15 বাৰ্থ এনিভাৰ্সাৰী অফ ধৰতি আবা মানে বিৰছা মুণ্ডা তেখেতৰ বাৰ্থ এনিভাৰ্সাৰী জনজাতীয় গৌৰৱ দিৱস হিচাপে পালন কৰে okay so very important okay he was a 19th century tribal leader and anti-colonial icon from Jharkhand so present day Jharkhand আৰু মানে ultimately ছোটানাগপুৰ যোনটো প্লেটো সেই এৰিয়াটো আছিল okay
এতিয়া এই যোনটো স্কিম ধৰতীয়া বা জনজাতীয় গ্ৰাম উৎকৰ্ষ অভিযান এইটোৱে আল্টিমেটলি কি কৰিছে ইট এইমছ টু স্যাচুৰেট ট্ৰাইবেল মেজৰিটি ভিলেজেছ উইথ বেসিক ওয়েলফেয়াৰ স্কিমছ এণ্ড সাৰ্ভিসেস যোনবোৰ আমাৰ ওয়েলফেয়াৰ স্কিমছ এণ্ড সাৰ্ভিসেস আছে সেই গোটেই স্কিমছ এণ্ড সাৰ্ভিসেসবোৰ যাতে ট্ৰাইবেল এৰিয়াজত আহে ওকে গোটেইখিনি কভাৰ হৈ যায় সেইটোৱে মেইন এইম ওকে সো টু ব্ৰিজ ক্ৰিটিকেল ডেভেলপমেণ্ট গেপছ ওকে যোনবোৰ আমাৰ ডেভেলপমেণ্টৰ গেপ আছে ট্ৰাইবেল ৰিজনবিলাকত যেনেকে social infrastructure যোনবোৰ গেপ সেইবোৰ নাইকিয়া কৰিবৰ কাৰণে হেল্থ এণ্ড নিউট্ৰিশ্যন এডুকেশ্যন এক্সেছ লাইভলিহুড জেনেৰেশ্যন সো ইয়াৰে যিখিনি আমাৰ গেপছ আছে সেইখিনি নাইকিয়া কৰিবৰ কাৰণে এই স্কিমটো একচুৱেলি কনচেপচুৱেলাইজ কৰা হৈছে ওকে আৰু টাৰ্গেট কভাৰেজ এৰাউণ্ড 63,000 ট্ৰাইবেল ডমিনেটেড ভিলেজেছ 63,000 এপ্ৰক্সিমেটলি 63,000 ট্ৰাইবেল ডমিনেটেড ভিলেজেছ বিলাকক টাৰ্গেট কৰা হৈছে ওকে সো আল্টিমেটলি ইট ইজ ফৰ দ্য গ্ৰোথ এণ্ড ডেভেলপমেণ্ট অফ দ্য ট্ৰাইবেল ডমিনেটেড regions okay এতিয়া almost 5 crore tribal people benefit কৰিছে right তেওঁলোক beneficiaries আছে তাতে এতিয়া কোনগিটা কিমানটা মিনিষ্ট্ৰি ইনভলভ হৈ আছে গভৰ্নেন্সৰ ক্ষেত্ৰত যদি চাও এই স্কিমটো আন্ডাৰত ইট involves 25 intervention from 17 central ministries or departments okay so basically এই স্কিমটো আন্ডাৰত 17 টা মিনিষ্ট্ৰি বা ডিপাৰ্টমেন্ট ইনভলভ হৈ আছে okay so this is very important so এই বস্তুটো আমি জানাটো খুব necessary okay then funding mechanism যদি চাও jointly center and state share কৰিব okay ইয়াতে center grants in aid আহিব পাৰে right it is এনেকে যোনটো আমি নিউজত যোনটো আমি পঢ়িছো structural যোনটো FRS cells বনিছে হে সেলৰ যোনটো ফান্ডিংৰ বস্তু এই বস্তুটো আলটিমেটলি এক্সাম্পল যদি চাও আমি সেন্টাৰে গ্ৰান্ট কৰিছে okay central government okay এই মিশন পিৰিয়ডটো কি হয় 2024-25 ৰ পৰা 2028-29 লৈকে okay so this is the time period okay কেনেকে মনিটৰ হ'ব বা ইভালুৱেচন হ'ব এই স্কিমটো প্ৰগ্ৰেছটো থ্ৰু PM গতি শক্তি পৰ্টেল okay যোনটো আমাৰ PM গতি শক্তি পৰ্টেল আছে তাৰ থ্ৰু আমি ইয়াৰে মনিটৰিং কৰিম okay যে ইমপ্লিমেন্টেশন এণ্ড অল মনিটৰিং কৰা হ'ব okay ঠিক আছে এতিয়া মেইন কথাটো হৈছে যে যোনকিটা আমাৰ ইনিশিয়েটিভ হৈছে নিউজত যেহেতু আহিছে এতিয়া নিউ ষ্ট্ৰাকচাৰাল যোনটো আমাৰ চেঞ্জ ইমপ্লিমেন্টেশন হৈছে হেতু আমাৰ around 324 ডিস্ট্ৰিক্ট লেভেলত around 324 FRS cell sanction হৈছে okay 18খন ষ্টেট আৰু ইউনিয়ন টেৰিটৰীত 17 টা ষ্টেট লেভেলত আহিছে okay so basically আমাৰ এই cells গিটাই FRS cells যোনটো আমাৰ ইমপ্লিমেন্ট হৈছে হেগিটা কি কৰিব it will assist in preparing FRA claims মানে forest right act under যিবোৰ claims থাকে okay এতিয়া জানেকে মই কৈছো আমি অলৰেডি মই কলো যে আমাৰ forest rights act under কেটামান আমাৰ ইন্ডিভিজুয়াল কেটামান ৰাইটস আছে okay three types mainly individual right কিছুমান থাকে community rights আছে community resource rights আছে হে rights খিনি যদি কাৰবাৰ violate হৈছে তাৰ কাৰণে কি কৰিব যোনবোৰ ট্ৰাইবেলস আছে যোনবোৰ forest dwelling people আছে তেওঁলোকে কি কৰিব তেওঁলোকে এখিনি ক্লেম কৰিব যাব ৰাইট সো হে ক্লেমবোৰ সেটেল কৰিব লাগিব সো এই সেল গিটাই তাত হেল্প কৰিব ৰাইট গ্ৰাম সভা বিলাকক ডকুমেন্টেশনত হেল্প কৰিব ঠিক আছে দেন যোনবোৰ FRA ৰিলেটেড ডাটা থাকিব হেবু মেনেজ কৰা আৰু ডিজিটাইজ কৰিব কাৰণে এই যোনবিলাক FRSs তেওঁলোকে হেল্প কৰিব ওকে কোনে ফান্ড কৰিছে ইউনিয়ন মিনিষ্ট্ৰি অফ ট্ৰাইবেল এফেয়াৰ্স আন্ডাৰ গ্ৰান্টস ইন এ জেনাৰেল বাজেট ওকে বাজেট দিয়া গৈছে বাজেটৰ ডাটাটো আমাক ইমান দৰকাৰ নহয় বাট প্ৰসেসটো কি হয় যে এই যোনকিটা নতুন সেল আহিছে হে সেল গিটাৰ মেইন কাম কি হ'ব ৰাইট আৰু এটো ফৰ দ্য ফাৰ্স্ট টাইম ডাইৰেক্টলি ফান্ডিং টু কোপাৰ আই এজ এ সেন্টাৰ অফ আই এছ ওকে সো আমি এটো বস্তু এই কন্টেন্টত এই টপিকটো এটো গম পালো যে ফৰেষ্ট ৰাইট এক্ট 2006 ভেৰি ইম্পৰ্টেন্ট হয় তাৰ আন্ডাৰ কিছুমান ৰাইটস আছে ওকে দেন আমি দাজগুৱা যোনটো ধৰতীয়া বা এটা স্কিম পঢ়িলো হেতু খুব সিগনিফিকেন্ট হয় বিকজ ডাইৰেক্টলি তাৰ আন্ডাৰতে এইখিনি ইমপ্লিমেন্ট হৈছে ষ্ট্ৰাকচাৰাল চেঞ্জেস গিটা ওকে এন্ড এতিয়া যে চেঞ্জেস খিনি আনিছে কি হয় গতিকে এই বস্তুখিনি আপোনালোকৰ মেইনছত আপোনালোকে এক্সপেক্ট কৰিব পাৰে যে what are the structural changes that has been brought under the forest right acts recently আৰু কোনটো স্কিমৰ আন্ডাৰত কেনেকে ইমপ্লিমেন্ট হৈছে গতিকে এই বস্তুখিনি আমি জানাটো খুব নেসেসারি ডাইৰেক্টলি অৰ ইনডাইৰেক্টলি somewhere or the other maybe this question can come in your exam okay so এটো আসলে আমাৰ যোনটো ফাৰ্স্ট আমাৰ টপিক okay ইয়াৰে আমি সিগনিফিকেন্স এণ্ড অল যিখিনি হয় হেগিনিও লিখি দিছো so this will help in your content enrichment আপোনালোকৰ এক্সামৰ মেইনছ এক্সামৰ কন্টেন্টৰ কাৰণে this will be very very helpful ঠিক আছে নেক্সট
আমাৰ এটা মেইনছ কুৱেশ্যন আমি প্ৰিপেয়াৰ কৰিছোঁ, ট্ৰাই কৰিব আপোনালোকে নিজে লিখিবৰ কাৰণে। অ'কে, যদি হেল্প লাগে আমাৰ নম্বৰত আপোনালোকে কণ্টেক্ট কৰিব পাৰে। অ'কে, যেনেকৈ আমাক এইটো কুৱেশ্যন কোৱা হৈছে যে দি ইউনিয়ন গভৰ্ণমেণ্টছ ডাইৰেক্ট ইণ্টাৰভেনশ্যন ইন ইমপ্লিমেণ্টিং দ্য ফৰেষ্ট ৰাইটছ এক্ট থ্ৰু the Dajgua marks a significant shift in federal governance. Okay, federal governance ot eta shift ahise boli koise. So critically examine the implications. Okay, so keneke likhibo lagibo ki kotha apnaloke jodi already you are very sure that apnalokor prelims bahut bhal hoise, then apnaloke amar test series join koribo pare, aru noholeo nije apnaloke eta model answer prepare kori review nije koribo pare, aru jodi apnalok amar help lage then amar jonto dia number ase tat apnaloke amak jogajog koribo. Then next topic to hoise amar global gender gap report. Okay, very important hoy. So amar global gender gap report 2025 recently release hoise. Okay, eta jodi ami ranking khini sao, first rank ne paise Iceland. Okay, Iceland, Finland, Norway, UK, New Zealand top 5 countries ot ase, right? এতিয়া আমি চাব লাগিব যে ইণ্ডিয়াৰ পাৰফৰ্মেন্স কি হয়, আৰু এই ৰেংকটো আমাৰ কাৰণে খুব নেচেচাৰী, বিকজ আমি এতিয়া যিহেতু আমাৰ মেইনছ আহি আছে বা আগলৈও আপোনালোকে এবাৰ নহ'লেও আগলৈও যদি মেইনছ লিখে তেনেহ'লে এনেকুৱা ধৰণৰ ডাটাবোৰ আমি যদি মেইনছত ইউজ কৰোঁ আমাৰ আনচাৰ ৰাইটিঙত, ইনট্ৰ'ত বা কনক্লুজনত, যে ইণ্ডিয়াজ ৰেংক ইজ দিছ, অ'কে, বা টপ পাৰফৰ্মিং কাণ্ট্ৰিজ আৰু তেনেকুৱা ষ্টেটমেণ্টবোৰ দিলে আপোনালোকে কি হয় প্লাছ মানে মাৰ্কছ বহাৰ চান্স বেছি থাকে, বিকজ জেনেৰেলাইজ আনচাৰ এটা সকলোৱে লিখিব। অ'কে, বাট মোৰ বা আমাৰ সেই আনচাৰটো আমি কেনেকৈ এক্সট্ৰা কৰোঁ, অলপমান এক্সট্ৰা অৰ্ডিনেৰী যদি আমি ডাটা পুট কৰোঁ, লগতে ডাটাটো যদি আমি পাৰফেক্টলি কোড কৰিব পাৰোঁ যে ক'ৰ পৰা লৈছোঁ আমি ডাটাটো। অ'কে, যে গ্ল'বেল জেণ্ডাৰ গেপ ৰিপৰ্ট 2025 কৈছে যে ইণ্ডিয়াৰ ৰেংক ইজ দিছ, অ'কে, বা আমুকৰ পৰা এইটো আমি ডাটা পাইছোঁ। চ' ডেট উইল ব্ৰিং মোৰ এফিচিয়েঞ্চ, মানে বহুত বেছি এফিচিয়েণ্ট হ'ব সেই আনচাৰটো, ৰাইট, নৰ্মেল এটা জেনেৰেলাইজ আনচাৰতকৈ। অ'কে, চ' আমি যদি চাওঁ ইণ্ডিয়াৰ পাৰফৰ্মেন্স, ইণ্ডিয়াৰ ৰেংক কিমান হৈছে 131, অ'কে, 131 আউট অফ কিমান 148। চ' অবভিয়াছলি ইমান লাষ্টৰ ফালে আছোঁ আমি, চ' ভাল পাৰফৰ্ম কৰা নাই, ৰাইট, জেণ্ডাৰ গেপ আছে আমাৰ, ৰাইট। কোনে ৰিলিজ কৰে আমাৰ এই গ্ল'বেল জেণ্ডাৰ গেপ ৰিপৰ্টটো, আমাৰ ৱৰ্ল্ড ইকনমিক ফ'ৰাম। এবাৰো আমি যদি APSC প্ৰিলিমছৰ পেপাৰখন চাওঁ তাত আমাৰ কুৱেশ্যন আহিছে, ইয়াৰ আগৰ টপিকটোৰ ৰিলেটেড হওক বা এতিয়া যদি আমি এই টপিকটো চাওঁ, ডাইৰেক্টলি আমাৰ আহিছিলে এটা কুৱেশ্যন যে which of the following is not published by, right? গতিকে সেনেকুৱা ধৰণৰ কুৱেশ্যন, এই ৰিপৰ্টবোৰ কোনে পাব্লিছ কৰে, অ'কে, কোনটো অৰ্গেনে কি ৰিপৰ্ট পাব্লিছ কৰে, কেইটা ৰিপৰ্ট পাব্লিছ কৰে, সেইবোৰ জনাটো আমি খুব ইম্পৰ্টেণ্ট নেচেচাৰী হয়। এতিয়া আমি গ্ল'বেল জেণ্ডাৰ গেপ ৰিপৰ্টখন যে ৱৰ্ল্ড ইকনমিক ফ'ৰামে ৰিলিজ কৰে আমি জানিব লাগিব, ৰাইট, নাজানিলে আমি প্ৰিলিমছত সেই আনচাৰটো কৰিব নোৱাৰিম। অ'কে, চ' আই হোপ দিছ ইজ ক্লিয়াৰ। এতিয়া মেইন কথাটো হৈছে যে আমি আগৰ ৰেংকতকৈ আমি আৰু পিছ পৰিলোহে, বিকজ ইয়াৰ আগৰবাৰ আমাৰ 129 আছিলে ইণ্ডিয়াৰ ৰেংক, এতিয়া কি হৈ গ'ল আমাৰ 131। অ'কে, চ' এই জেণ্ডাৰ পেৰিটি স্ক'ৰ কিমান হৈছে আমাৰ 64.1%। অ'কে, এতিয়া এনেকুৱা টপিক যদি আপোনালোকৰ আহে, GS2 মে বি আহিব পাৰে, ইছ্যুজ ৰিলেটেড টু উইমেন, অ'কে, GS1তো আহিব পাৰে, ছ'চাইটি, অ'কে, দেন এই যে জেণ্ডাৰ গেপ ইছ্যুটো বা ইছ্যু ৰিলেটেড উইমেন, সেই যিকোনো ৰিলেটেড তেনেকুৱা টপিকৰ ৰিলেটেড যদি কুৱেশ্যন আহে, দেন আমি এইখিনি বস্তু তাতে হাইলাইট কৰিব পাৰিম। অ'কে, যে আমাৰ জেণ্ডাৰ পেৰিটি আমাৰ স্ক'ৰ ইমান হৈছে, আমাৰ ইণ্ডিয়াৰ গ্ল'বেল জেণ্ডাৰ গেপ ৰিপৰ্টত আমাৰ ৰেংক ডিক্লাইন হৈছে। অ'কে, কোনে পাব্লিছ কৰে, আমি অলৰেডি ক'লোঁ যে এই ইণ্ডেক্সটো ৱৰ্ল্ড ইকনমিক ফ'ৰামে এনুৱেলি পাব্লিছ কৰে। অ'কে, 2006 পৰা পাব্লিছ কৰি আছে। মেইনলি আমাৰ যোনটো জেণ্ডাৰ মানে জেণ্ডাৰ ডিফাৰেঞ্চিয়েশ্যন মেইল ফিমেলৰ to benchmark gender parity progress globally, okay, and track disparities in মানে আমাৰ মেইল আৰু ফিমেলৰ মাজত যোনটো ডিফাৰেঞ্চেছ কোনকেইটা চেক্টৰ কভাৰ কৰে, ইকনমিক পাৰ্টিচিপেশ্যন এণ্ড অপৰচুনিটি, অ'কে, এডুকেশ্যনেল এটেইনমেণ্ট, হেল্থ চাৰ্ভাইভেল আৰু পলিটিকেল এম্পাৱাৰমেণ্ট। অ'কে, যে আজি যদি আমি ইকনমিক পাৰ্টিচিপেশ্যনত যদি চাওঁ বা অপৰচুনিটিজ যদি চাওঁ, তেনেহ'লে মেইল আৰু ফিমেলে সমান অপৰচুনিটি পাইছে নাই, বাট যদি আমি পে পেৰিটি কথা কওঁ, অ'কে, যে এটা ইনষ্টিটিউশ্যনত, এটা অফিচত এজন মেইল এমপ্লয়ীয়ে একেখিনি কামৰ কাৰণে কিমান চেলেৰি পাইছে আৰু ফিমেল এমপ্লয়ীয়ে একেখিনি কামৰ কাৰণে কিমান চেলেৰি পাইছে, তাতে ডিফাৰেঞ্চটো কি আছে, দেট ইজ কল্ড পে পেৰিটি। অ'কে, যে ইকুৱেল মানে একেখিনি কামৰ কাৰণে একেটা এমাউণ্ট অফ পে'মেণ্ট হৈছে নে নাই, বাট যদি নাই হোৱা দেট মিনছ জেণ্ডাৰ বেছড ডিফাৰেঞ্চেছ আছে, ৰাইট, চ' দেটছ কল্ড পে পেৰিটি, ৰাইট।
Then educational attainment, obviously higher level of education বা schooling, female or কিমান আহিছে, male or comparison ত কিমান হৈছে, health আৰু survival ৰ ক্ষেত্ৰত, then আমাৰ political empowerment ৰ ক্ষেত্ৰত যে আমি যদি চাওঁ all over the world globally আমাৰ politicians women কিমান আছে, আমাৰ ইণ্ডিয়ান পাৰ্লিয়ামেন্টৰ কথাই যদি চাওঁ, আমাৰ ইণ্ডিয়ান ষ্টেট লেজিসলেচাৰ ষ্টেটছ বিলাকৰ লেজিসলেচাৰৰ কথা যদি চাওঁ, womenৰ political empowerment কি হয়, so এই ফেক্টৰ গিটা কনসিডাৰ কৰি গ্লোবাল জেন্ডাৰ গেপ ৰিপৰ্ট এনুৱেলি পাব্লিছ হয়। ওকে, স্কোৰিংটো কেনেকৈ দিয়ে, 0 পৰা 1 লৈকে, যদি 0 কি ইণ্ডিকেট কৰে, ইনইকুৱেলিটি, মানে 0 পাইছে মানে তেতিয়াহ'লে আল্টিমেটলি বহুত ইনইকুৱেলিটি আছে, ইকুৱেলিটি নাই, আৰু যদি 1 পাইছে স্কোৰ, দেন ফুল পেৰিটি, মানে মেইল ফিমেলৰ এই চেক্টৰকেইটাত ইকুৱেলিটি অলমষ্ট আছে। ওকে, ঠিক আছে। এতিয়া আমি যদি মেইন ফাইণ্ডিংখিনি চাওঁ, ইণ্ডিয়াৰ ক্ষেত্ৰত যদি চাওঁ, এইবাৰ ৰিপৰ্টখনৰ আমি ৰেংকটো গম পালোৱেই। ওকে, ইকনমিক পাৰ্টিচিপেশ্যনৰ কথা যদি চাওঁ, আমাৰ কি হৈছে, ইট হেজ ইম্প্ৰুভড টু 40.7% পেৰিটি। ওকে, অলপমান ইম্প্ৰুভ হৈছে। ইকনমিক পাৰ্টিচিপেশ্যন যদি চাওঁ আমি, তাতে আমাৰ ইম্প্ৰুভমেণ্ট আহিছে। স্লাইট ৰাইজ ইন ইনকাম পেৰিটি, চ' যোৱা বছৰতকৈ আমাৰ ইনকামৰ যোনটো পেৰিটি, মানে মেইল আৰু ফিমেলৰ ইনকামৰ ডিফাৰেঞ্চেছত অলপমান বেটাৰমেণ্ট হৈছে, বেছি নহয়, ভেৰি স্লাইট। কিমানলৈ আহিছে, 29.9%। ওকে, এই ডাটাকেইটা আপোনালোকে কাইণ্ডলি নোট ডাউন কৰি থ'ব, দিছ উইল বি হেল্পফুল ইন ইয়ৰ মেইনছ। ওকে, এই ডাটাবোৰ যদি আপোনালোকে লিখিব পাৰে, দেন অবভিয়াছলি আপোনালোকে বেলেগ এজন কেণ্ডিডেটতকৈ বেছি মাৰ্কছ পাবলৈ সক্ষম হ'ব। ওকে, দেন এডুকেশ্যনেল এটেইনমেণ্ট বাৰু আমাৰ ভাল পাৰফৰ্মেঞ্চ, হাই পেৰিটি আছে এট 97.1%। ওকে, হেল্থ এণ্ড চাৰ্ভাইভেলো আমাৰ কি হৈছে, হেল্থৰ ক্ষেত্ৰতো আমাৰ ইম্প্ৰুভমেণ্ট দেখা গৈছে। ওকে, এটা বেয়া খবৰ কি হৈছে যে আমাৰ পলিটিকেল এম্পাৱাৰমেণ্টত আমাৰ ডিক্লাইনহে হৈছে। দেৰ ইজ ডিক্লাইন ইন উমেন্স পাৰ্লিয়ামেণ্টাৰী ৰিপ্ৰেজেণ্টেশ্যন, পাৰ্লিয়ামেণ্টাৰী ৰিপ্ৰেজেণ্টেশ্যনত আমাৰ পাৰফৰ্মেঞ্চ আমাৰ বেয়া হৈছে। কিয়? বিকজ আগতে আমাৰ 14.7% আছিলে, এতিয়া 13.8% হৈছে। এইটো আমাৰ কিহত, পাৰ্লিয়ামেণ্টৰ ৰিপ্ৰেজেণ্টেশ্যন, মানে আমাৰ ইণ্ডিয়ান পাৰ্লিয়ামেণ্টত উইমেনৰ কিমান ৰিপ্ৰেজেণ্টেশ্যন আছে এজ এ হোল। ওকে, ইন কম্পেৰিজন টু মেইল। অবভিয়াছলি আমি জানো, আমি মিনিষ্ট্ৰীকেইটাই যদি চাওঁ, আমাৰ একদম কাউণ্ট আঙুলি মূৰত হিচাপ কৰিব পৰাকৈ আমাৰ মিনিষ্টাৰ্ছ আছে, ৰাইট? প্ৰেচিডেণ্ট আছে, ফাইনেন্স মিনিষ্টাৰ আছে, এণ্ড একদম আঙুলি মূৰত হিচাপ কৰিব পাৰি, ৰাইট? হয়নে নহয়? দেন আমাৰ যদি মিনিষ্ট্ৰিয়েল ৰোলছৰো আমাৰ কি হৈছে, ডিক্লাইন হৈছে। ওকে, 6.5% বা 5.6% আছে। চ' ভেৰি ইম্পৰ্টেণ্ট, আমি ক'ত ইম্প্ৰুভ কৰিছোঁ আৰু ক'ত ইম্প্ৰুভ কৰা নাই, সেই বস্তুখিনি আমি আমাৰ আনচাৰ্ছবিলাকত আমি মেনশ্যন কৰিব পাৰিম। আমি উইমেন এম্পাৱাৰমেণ্টৰ কথা ক'লে আমি এইটো বস্তু ক্ৰিটিকেলি লিখিব পাৰিম যে পলিটিকেল এম্পাৱাৰমেণ্টত আমি ডিক্লাইন দেখা পাইছোঁ ইন কনটেক্সট অফ ইণ্ডিয়া, ৰাইট? চ' দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট। ওকে, দেন সাউথ এছিয়ান ৰিজন, আমি যদি সাউথ এছিয়ান ৰিজনৰ চাওঁ, আমাৰ ইণ্ডিয়া আমি ভূটান, নেপাল আৰু শ্ৰীলংকাতকৈ পিছত আছোঁ। ওকে, বাংলাদেশ হেজ চাৰ্জ টু 24th গ্ল'বেলি, মেইনলি তাতে উইমেন পলিটিকেল এম্পাৱাৰমেণ্ট হৈছে, তেওঁলোকৰ পাৰফৰ্মেঞ্চ বেটাৰ হৈছে, 24th পাইছেগৈ। ওকে, আৰু চবতছে লাষ্ট এণ্ড ৱৰ্ষ্ট ৰেংকিং কাণ্ট্ৰি কি হয়, পাকিস্তান, ৰেংক 148। ওকে, দেন গ্ল'বেল লিডাৰ্ছ, টপ 5 কাণ্ট্ৰিজ আমি অলৰেডি চালোঁ, আইচলেণ্ড, ফিনলেণ্ড, নৰৱে, ইউকে এণ্ড নিউজিলেণ্ড। ওকে, আৰু আমাৰ এটা ইম্পৰ্টেণ্ট এই ৰিপৰ্টটোৱে হাইলাইট কৰিছে যে প্ৰেজেণ্ট যোনটো ট্ৰেণ্ডত আমি চলি আছোঁ, এই গতিত যদি আমি যাওঁ, এইটো ট্ৰেণ্ডত যদি আমি চলি থাকোঁ, তেনেহ'লে ফুল পেৰিটি পাবলৈ, মানে এভৰিথিং, গোটেইখিনি চেক্টৰতে উইমেন আৰু মেনৰ ইকুৱেল ষ্টেটাছ হ'বৰ কাৰণে, ইকুৱেল অপৰচুনিটিজ, ইকুৱেল ৰিপ্ৰেজেণ্টেশ্যন ইন পলিটিকেল এম্পাৱাৰমেণ্ট এণ্ড এটচেট্ৰা, সেইটো হ'বৰ কাৰণে আমাক কিমান ইয়েৰ লাগিব, ইট উইল বি ইন 123 years, মানে আৰু 123 বছৰ পিছতহে আমি ফুল পেৰিটি পাম, যদি আমি বৰ্তমানৰ পেচত চলি থাকোঁ। ওকে, এটা চেঞ্চুৰী, মোৰ দেন আ চেঞ্চুৰী ইট উইল টেক, ৰাইট? চ' ডেট মিনছ এই ৰিপৰ্টটোৱে এইটোৱে বুজাইছে যে আমি যদিও ট্ৰাই কৰি আছোঁ, বাট ইটছ নট ভেৰি গুড, উই হেভ টু পাৰফৰ্ম বেটাৰ, উই হেভ টু ৱৰ্ক মোৰ হাৰ্ড, ৰাইট? যদি আমি চাওঁ, চেণ্ট্ৰেল এছিয়াকটো 208 years লাগি যাব, মিডল ইষ্টক 185, চাউদাৰ্ণ এছিয়াত 138 years লাগিব। কম্পেৰেটিভলি যদি আমি চাওঁ, লেটিন আমেৰিকা আৰু কেৰিবিয়ানখিনিক কম লাগিব, তেওঁলোকক 57 years লাগিব ফুল পেৰিটি আহিবৰ কাৰণে প্ৰেজেণ্ট ট্ৰেণ্ডত, বাট চবতছে বেছি লাগিব আমাৰ চেণ্ট্ৰেল এছিয়ান যোনখিনি কাণ্ট্ৰিজ। ওকে, চ' এইখিনি ডাটা আমি আমাৰ এক্সামত ইউজ কৰিব পাৰিম। এতিয়া ইণ্ডিয়াই কি এফৰ্ট কৰিছে, যোনটো আমাৰ জেণ্ডাৰ গেপ, সেই জেণ্ডাৰ গেপটো কমাবৰ কাৰণে ইণ্ডিয়াৰ কি কি ইনিচিয়েটিভছ, আমি পলিটিকেল এম্পাৱাৰমেণ্টৰ কাৰণে আমি কি দেখিছোঁ, আমাৰ নাৰী শক্তি
বন্দন অধিনিয়ম ওকে যোনটোৱে আমাৰ কি হয় কয় 33% অফ ৰিজাৰ্ভেশ্যন ৱেৰ ফৰ উইমেন ইন পাৰ্লিয়ামেণ্ট এণ্ড ষ্টেট লেজিছলেচাৰ ওকে চ' এইখিনি আমাৰ এক্সামত আহিয়ে থাকে প্ৰিলিমছ হওক মেইনছত আমাৰ উইমেন এম্পাৱাৰমেণ্টৰ কাৰণে কি ইনিচিয়েটিভ লৈছে আমাৰ যে পাৰ্লিয়ামেণ্ট আৰু ষ্টেটৰ লেজিছলেচাৰ 33% ৰিজাৰ্ভেশ্যন আনিছে ক'ৰ পৰা আহিছে কোনটো বিল কোনটো এমেণ্ডমেণ্ট সেইখিনি জনাটো নেচেচাৰী দেন আমাৰ এডুকেশ্যনৰ কাৰণে বেটি বচাও বেটি পঢ়াও আছে বিজ্ঞান জ্যোতি স্কিম আছে বিজ্ঞান জ্যোতি কি হয় ইট টক্স এবাউট এড্ৰেছিং ইছ্যুজ অফ উইমেন ইন ষ্টেম কি হয় আমাৰ চায়েন্স টেকনলজি ইঞ্জিনিয়াৰিং এণ্ড মেথমেটিক্স এই যে চায়েন্স টেকনলজি ইঞ্জিনিয়াৰিং এণ্ড মেথমেটিক্স ইয়াতে আমাৰ উইমেনৰ ৰিপ্ৰেজেণ্টেশ্যন বহুত কম চ' উইমেনে যাতে এই চায়েন্স টেকনলজি ইঞ্জিনিয়াৰিং আৰু মেথমেটিক্সত মোৰ আমাৰ উইমেন আহিব পাৰে অ'কে তাতে সেইটো কাৰণে আমাৰ বিজ্ঞান জ্যোতি স্কিম অনা হৈছে চ' দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট আমাৰ এই স্কিমটো আমি খুব জানাটো খুব নেচেচাৰী অ'কে ইট ইজ ৰিলেটেড টু দ্য ষ্টেম দেন ফিমেলৰ গ্ৰছ এনৰলমেণ্ট ৰেচিঅ'টো আমাৰ বাঢ়িছে অ'কে চ' দিছ ইজ আ গুড ইণ্ডিকেটৰ ইকনমিক পাৰ্টিচিপেশ্যন যদি চাওঁ আমাৰ যোনটো ফিমেল লেবাৰ ফ'ৰ্চ পাৰ্টিচিপেশ্যন সেইটো আমাৰ ইনক্ৰিজ হৈছে কিমানলৈ 41.7% অ'কে চ' পিৰিয়ডিক যোনটো আমাৰ লেবাৰ ফ'ৰ্চ চাৰ্ভে অ'কে ৰিপৰ্ট যোনটো আহে সেই ৰিপৰ্টৰ মতে আমাৰ উইমেনৰ লেবাৰ ফ'ৰ্চ পাৰ্টিচিপেশ্যন যোনটো ৰেট আৰু এই ডাটাটো খুব ইম্পৰ্টেণ্ট আপোনালোকে নিজৰ মেইনছৰ আনচাৰত এই ডাটাখিনি কোড কৰিব পাৰিব ভেৰি ইম্পৰ্টেণ্ট আৰু এইটো আপোনালোকক ইণ্টাৰভিউটো এইটো কুৱেশ্যন সুধিব পাৰে বা চামৱেৰ দি আদাৰ ইউ কেন কোট ডেট আমাৰ ফিমেলৰ লেবাৰ ফ'ৰ্চ পাৰ্টিচিপেশ্যন ৰেট অ'কে কি হয় ইনক্ৰিজ হৈছে নে ডিক্ৰিজ হৈছে বা কিমান হৈছে ৰাইট দেন আমাৰ কিছুমান স্কিমছ আছে ছাপৰ্টিভ ষ্টেণ্ড আপ ইণ্ডিয়া আছে মহিলা হাত আছে আমাৰ অ'কে চ' দিছ ইজ ইম্পৰ্টেণ্ট আৰু এইবোৰ ইনিচিয়েটিভ কোনে লৈছে আমাৰ ইণ্ডিয়ান গভৰ্ণমেণ্টে লৈছে অ'কে ফাইনেন্সিয়েল ইনক্লুজন হৈছে আমাৰ যেনেকৈ আমাৰ যোনবোৰ জন ধন একাউণ্টছ বহুত আহিছে ৰাইট দেন আমাৰ মেটাৰ্নিটি হেল্থৰ কাৰণে PM মাতৃ বন্দনা যোজনা আছে অ'কে দেন আমাৰ মেটাৰ্নিটি মৰ্টেল ৰেটটো ড্ৰপ হৈছে ৰাইট 97লৈ আহিলে চ' এই বস্তুখিনি আমি গভৰ্ণমেণ্টৰ কি ইনিচিয়েটিভ সেইখিনিও আমি জনাটো খুব নেচেচাৰী বিকজ আল্টিমেটলি দিছ উইল হেল্প ইউ টু ব্ৰিং গুড মাৰ্কছ ইন ইয়ৰ মেইনছ এক্সাম অ'কে কিছুমান চেলেঞ্জেছ আমাৰ আছে কি চেলেঞ্জেছ আছে আমি সেইখিনি যেনেকৈ আমাৰ ৱৰ্ক ফ'ৰ্চ পাৰ্টিচিপেশ্যনটো কম অ'কে দেন আমাৰ এডুকেশ্যনেল ডিছপেৰিটি আছে আমাৰ যেনেকৈ ফিমেল লিটাৰেচি আৰু মেল লিটাৰেচি যোনটো ৰেট সেইটো প্ৰায়ে আমাৰ কি হৈ থাকে ডিফাৰেঞ্চ এটা বহুত বেছি থাকে ৰাইট দেন আমাৰ আনপেইড ৱৰ্ক উইমেনে যোনখিনি কাম কৰে সেইখিনি ভেলিউটো বহুত কম অ'কে আনপেইড ৱৰ্ক আমাৰ বহুত হয় ৰাইট মেইলতকৈ আমাৰ আৰ্নিংবোৰ কম মানে আল্টিমেটলি আমাৰ পে পেৰিটি বহুত কম থাকে একেটা কামৰ কাৰণে এজন মেইলক বেছি পইচা দিয়ে আৰু এগৰাকী উইমেনক তাতকৈ কম পইচা দিয়ে ৰাইট চ' এই বস্তুখিনি আমাৰ কিছুমান চেলেঞ্জেছ আছে আৰু সেই চেলেঞ্জেছখিনি আমি আমাৰ যদি মেইনছত আহে কুৱেশ্যন তেন আমি এইখিনি ডাটাখিনি যদি আমি দিব পাৰোঁ দেন ইট উইল বি ভেৰি হেল্পফুল অ'কে চ' আমি ধুনীয়াকৈ এইখিনি বনাই দিছোঁ আপোনালোকে ষ্টাডি কৰি ল'ব পাৰিব অ'কে আৰু গভৰ্ণমেণ্ট ইনিচিয়েটিভ যদি চাওঁ আমি অলৰেডি ডিছকাছ কৰিলোঁ আমাৰ যোনখন 106 কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্ট আছিলে তাৰ জৰিয়তে আমাৰ 33% ৰিজাৰ্ভেশ্যনৰ কথা যে আমি অলৰেডি ডিছকাছ কৰিলোঁ আমাৰ স্কিমছ কিছুমান আছে ৰাইট দেন আমাৰ লোকেল গভৰ্নেন্সৰ কাৰণেও আমাৰ পঞ্চায়তী ৰাজ ইনষ্টিটিউশ্যনছবোৰ আছে অ'কে চ' এতিয়াও আমি যদি ৰিচেণ্ট চাওঁ আমাৰ ৰিচেণ্ট যোনটো পঞ্চায়ত ইলেকশ্যন হৈ গ'ল তাতে আমি দেখা পাইছোঁ যে অভাৰঅল অসম গভৰ্ণমেণ্ট অসমৰ কথা যদি আমি চাওঁ অসমৰ ৰিচেণ্ট পঞ্চায়ত ইলেকশ্যন আমি নিউজত চালেই গম পাম যে উইমেনৰ পাৰ্টিচিপেশ্যন বেছি আছিলে অ'কে চ' ডেট মিনছ আল্টিমেটলি লোকেল যোনটো আমাৰ গভৰ্নেন্স গ্ৰাছৰুট লেভেলত ডেমক্ৰেচিত আমি আমাৰ উইমেনৰ যিটো ষ্টেটাছ সেইটো ইম্প্ৰুভ হৈছে ৰাইট আৰু সেই বস্তুটো আমি নিশ্চয় আমাৰ এক্সামত কুৱেশ্যনত সেইখিনি আমি ফেকচুৱেল ডাটা আমি প্ৰভাইড কৰিব পাৰিম অ'কে চ' এইখিনি আছিলে আমাৰ আজিৰ কাৰেণ্ট এফেয়াৰ্ছৰ টপিক ইয়াৰ পৰা আমি এটা মেইনছৰ কাৰণে কুৱেশ্যন প্ৰিপেয়াৰ কৰিছোঁ আপোনালোকে পাৰিলে কুৱেশ্যনটো ট্ৰাই কৰিব মডেল আনচাৰ লিখিবৰ কাৰণে অ'কে চ' ইট উইল হেল্প ইউ অ'কে এইখিনি আছিলে আমাৰ আজিৰ কাৰেণ্ট এফেয়াৰ্ছ গতিকে আই হোপ দিছ উইল হেল্প ইউ আৰু যদি কিবা থাকে আমাক কমেণ্ট ছেকশ্যনত জনাব কিবা নতুন ইনিচিয়েটিভ যদি লাগে আমাক সেইখিনি কথাও আপোনালোকে আমাক কমেণ্ট ছেকশ্যনত জনাব পাৰে অ'কে আৰু আমাৰ অহা কাইলৈ ছানডে এটা ফ্ৰী স্কলাৰশ্বিপ টেষ্ট আছে যাৰ কাৰণে 3টা ভাল এৱাৰ্ডো দিয়া গৈছে গতিকে যদি আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব খোজে দেন আপোনালোকে আমাৰ নম্বৰত কণ্টেক্ট কৰি ৰেজিষ্ট্ৰেশ্যন কৰি ছানডে কামিং ছানডে 15 জুন 10টা পৰা 12টালৈ যোনটো ফ্ৰী স্কলাৰশ্বিপ টেষ্ট আৰু লগতে
টপ 3 ৰেংকাৰ্ছৰ যিকেইটা প্ৰাইজেছ সেইকেইটা আপোনালোকে ল'ব পাৰে অ'কে চ' নম্বৰত যোগাযোগ কৰি আপোনালোকে এনকুৱাৰীটো ল'ব পাৰে বা আমাৰ ইনষ্টাগ্ৰামৰ Advait IAS পেজত আপোনালোকে সেইখিনি দেখা পাব অ'কে চ' থেংক ইউ ফৰ ৱাচিং থেংক ইউ এভৰিৱান